जोरहाट कांडत सचाक गाफिलती आसिल नेकि आरक्षीर केनेक सूत्रपात हल समग्र कांड क्य बारे बारे जोरहाट संघटित एने अमानवीय कांड चाहक न्यूज 18 एक विशेष रिपोर्ट जोरहाटर एक बर्बर घटनार बाबे आरक्षीये दायी नेकि हय आरक्षीर दुर्बलतार सुजोग ग्रहण करि धारावाहिक रूपत जोरहाटत संघटित होइछे एतार पिछत आनतो भयंकर अपराधजनित घटना आरु आरक्षी प्रशासनर एक सुपाढिला नीतिर बाबेओ सोमबारे दिन दुपरते आरक्षी थानार पुरा मात्र 50 मीटर निलगत थका निर्मल चारियालीत संघटित हल एक बर्बर आक्रमण तथा अनिमेघ भूंयार हत्याकांड और आरक्षी प्रशासनर एक सुपाढिला नीतिर बाबेओ सोमबारे दिन दुपरते आरक्षी थानार पुरा मात्र 50 मीटर निलगत थका निर्मल चारियालीत संघटित हल एक बर्बर आक्रमण तथा अनिमेघ भूंयार हत्याकांड बर्तमान स्वाभाविक प्रश्न उठिछे जे गुंडा बाहिनी दलटे अनिमेघ भूंया प्रहार करि थका समयत तात आरक्षी उपस्थित होइछिल और आरक्षी सम्मुखते अनिमेषक प्रहार कर घटनस्थल मात्र 30-40 मीटर निलगते आज दूटा पुलिस पॉइंट और तक सही समय ट्रेफिक आरक्षी मोतन हो घटनस्थल मात्र प्राय 450 मीटर निलगते आज जोरहाट सदर थाना और तेने स्थल ये अति स्पर्शकतर अंचल आरक्षी पाते क्यों आधा घंटा समय लोले नितौ जेने अंचल एटी रोड ट्रक स्टेडत आरक्षी आम देखने पाँ यह घटना तो संघटित हर समय आधा घंटा पीछते आरक्षी क्यों इतना उपस्थित हलि गुंडा बाहन दलटे अनिमेषत प्रहार कर कठोर भावे हम बाधा दी आरक्षी क्यों सक्षम नहल बर्तमान सही प्रश्न जुकारी गई से सकुके दरअसलते जोरहाटर माजमजिया सोमवार दुपरिया एटा पथ दुर्घटना हय एटा सामान्य पथ दुर्घटना खुरा पान करि स्कूटी चलाय आहिसिल एजन व्यक्ति आरु तार पिछते एटा दुर्घटनात पतित होइछे आरु सेइ समयत बजार करिबोलै आहिसिल अनिमेघ भूंया सह आन दुइ सतीर्थ दुर्घटनात पतित हुआ लोकजनक सहाय करिबोलै आगबाढ़ि गैछिल अनिमेघ सह दुइ सतीर्थ किन्तु एटा सामान्य दुर्घटनात एक हुलस्थुलिया परिवेशर सृष्टि करि सेइ दुर्घटनात पतित हुआ कुरापाई व्यक्तिजने माटि पठियाले तेओर लम्पट पुत्र कोला लोराक आरु सेइ कोला लोरार नेतृत्वते संघटित हल जोरहाटर माजमजिया निर्मल चारियालीत सेइ लोमहर्षक हत्याकांड केइबाटा नरपिशाचे लग लागि मरियाई मरियाई हत्या करिले आसु नेता अनिमेघ भूंयाक अनिमेषते दरअसलते एजन आदहिया व्यक्तिक सहाय करिबले गैछिल मोहन दास नामर खुराशक्त पौरुष व्यक्तिजने स्कूटी चलाय आहि एइ स्थानते तेओ निजे दुर्घटनात पतित होइछिल स्कूटी पर पड़ि आघातप्राप्त होइछिल आरु अनिमेषते मोहन दासक सहाय करिबले गैछिल किन्तु निशाशक्त अवस्थात थका मोहन दासे तेओलोकर सैते तर्क युद्ध लिप्त हय आरु तेओलोके दुर्घटना संघटित हुवार अभियोग उत्थापन करि फोन जुगे कोला लोराहतर गुंडा बाहिनी घटनास्थल माते और तेओलोकक आक्रमण करिबोलै प्ररोचित करे कौन एक कोला लोरा हय एक कोला लोरार आछे बहु कोला आख्यान एटा कुख्यात अपराधी होइछे एक कोला लोरा इतिमध्ये आमि न्यूज 18 दर्शकक जनाइछो एक कोला लोरार कोला आख्यानर कथा हय 90 टा गोचर पंजीभुक्त होइ आछे एक कोला लोरार बिरुद्धे एटा कुख्यात ड्रग्स माफिया कुख्यात
ড্রাগস পেডলার হৈছে কোলা লড়া কিন্তু প্রশ্ন হৈছে কিয় মুকলি আকাশের তলত তিঘিল ঘিরাই ফুরিছে এই কোলা লড়া যে কোলা লড়ার নেতৃত্বতে সংঘটিত হল যোরহাটর মাজমজিয়ার সেই লোমহর হক হত্যাকাণ্ড। বর্তমান যোরহাট তথা অসমত চর্চিত এটাই নাম, সেটো হৈছে কোলা লড়া। কোন এই কোলা লড়া? কোলা লড়া হৈছে এগৰাকী অপরাধী। ইতিপূর্বে যোরহাট আরক্ষীয়ে পিস্তল সহ কোলা লড়াক গ্রেপ্তার করেছিল, ড্রাগস সরবরাহর গোচরতো গ্রেপ্তার করেছিল। তেনেধরনের বহু অপরাধত জড়িত থাকার অভিযোগ আছে কোলা লড়ার বিরুদ্ধে। আর মুখ্যমন্ত্রীগুলো ড্রাগস পেডলারের বিরুদ্ধে, ড্রাগস সরবরাহকারীর বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করবলে নির্দেশ দিয়ার পিছতো কোলা লড়াই কেনেদরে যোরহাট নগরত টিগিল গিলা থাকিবলে সক্ষম হয়েছে বা এনেদরে রাজপথত আহি আরক্ষীর সম্মুখত আক্রমণ করবলে সক্ষম হয়েছে, সেই প্রশ্নই কিন্তু বর্তমান সকলকে জোকারি গেছে। সচাকৈ নিরাপত্তাহীনতাত ভুগিছে নেকি যোরহাটবাসী রাইজ? কিয়নো এনে বহু ধারাবাহিক রূপত ঘটনা সংঘটিত হয়েছে যোরহাটত, এটার পিছত আনতো অপরাধজনিত ঘটনা সংঘটিত হয়েছে। যোরহাট আরক্ষীর নির্লিপ্ততা, যোরহাট আরক্ষীর দুর্বলতার সুযোগ গ্রহণ করে অপরাধীয় অপরাধজনিত কার্যকলাপ অব্যাহত রাখিছে। দেবেন দত্ত নামের এগারী চিকিৎসকক অতি নৃশংসভাবে হত্যা করা হয়েছিল। সৌসিদিনা দেবেরাপাড়া চারিআলিত এজন যুবকক হত্যা করা হল। আজি কিছু বছর পূর্বে ডিসিবি কলেজের এগারী ছাত্রীক অশালীন ব্যবহার করাক সোশিয়াল মিডিয়া তোলপার লাগিছিল। আর এনে ধরনের অপরাধজনিত ঘটনা কিন্তু ধারাবাহিক রূপত সংঘটিত হয়ে আছে যোরহাটত, আর যার বাবে এটা চরম নিরাপত্তাহীনতা ভুগিছে যোরহাটর বাসিন্দা। যোরহাটত শেহতীয়াক অপরাধমূলক ঘটনার সংখ্যা ব্যাপক হারত বৃদ্ধি পাবলে ধরেছে। আর দেখবলে পয়া গেছে যে আরক্ষীর সংখ্যা কম, একে সময়তে বৃহৎ সংখ্যক আরক্ষী বিষয়াক যোরহাটরপর বদলি করা হয়েছে। তার বিপরীতে একাংশ থানার আরক্ষী বিষয়াসকলের জনসাধারণের সঙ্গে কোনো যোগসূত্র নাই। ঠিক সেইদরে আরক্ষী বিভাগটোর অন্যান্য বিভাগ তথা লোকসকলের সঙ্গে যেধরনের সম্পর্ক রক্ষা করে চলিব লাগে, তেনেধরনের সম্পর্ক রক্ষা করে চলাত যেন কিছু বহু ক্ষেত্রত সক্ষম হওয়া নাই। আর তার ফলতে আমি দেখবলে পাইছো যে যোরহাটত বিগত কেই মাহত ব্যাপক হারত অপরাধজনিত ঘটনার সংখ্যা বৃদ্ধি পাবলে ধরেছে, আর এই ক্ষেত্রত অন্যতম হয়ে রয়েছে যোরহাট সদর থানা। আর নিরাপত্তাহীনতার অভিযোগ উত্থাপন করেছে সদর অসম ছাত্র সন্থার নেতৃত্ব। একই অভিযোগ আসুর যে যোরহাটত এতিয়া নিরাপত্তাহীনতা ভুগিছে, অর্থাৎ জীবন আর সম্পত্তির নিরাপত্তাহীনতা ভুগিছে জনতায়। যে যোরহাটর মাজমজিয়াতে নাগরিকর নিরাপত্তা নোহা হল, প্রশাসনের প্রতি কোনো ভয়ই নাই, প্রশাসনের প্রতি ভয় নোহা একটা পরিবেশ হয়েছে, সেই কথাটিয়ে সরকারখানে বুঝি পাব লাগে। আর সমগ্র ঘটনা প্রবাহ তথা কালির এই ঘটনা সন্দর্ভত আরক্ষীর প্রতিক্রিয়া কি? আরক্ষীর বিরুদ্ধে যু অভিযোগ উত্থাপন করেছে যে রাইজক নিরাপত্তা দিয়াত ব্যর্থ হয়েছে আরক্ষীর দুর্বল ভূমিকা, এই সন্দর্ভত আরক্ষীয়ে কি প্রতিক্রিয়া প্রকাশ করেছে? কোনো আহক যোরহাট আরক্ষীর মন্তব্য। নির্দেশনা আছে, আমি এই কাম করি দেই, তদন্ত ক্ষিপ্রতর হব। ডকমকা কাণ্ড অসমৰ ৰাইজে কেতিয়াও নাপাহৰে, সেই ডকমকা কাণ্ড যত অভিনীল দুই তেজাল যুবকক নৃশংসভাৱে হত্যা করা হয়েছে। আর ঠিক অনুরূপ ধরনে কালিও অর্থাৎ সোমবারেও যোরহাটর রাজপথত অনিমেষ ভূঁয়া নামের আসু নেতাজনক মরিয়াই মরিয়াই হত্যা করা হয়। আর এই সমগ্র ঘটনা সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে অভিনীলর পিতৃ। অভিনীলর পিতৃয়ে কৈছে যে অনিমেষ ভূঁয়ার বাসগৃহলে যাব, শোক সন্তপ্ত পরিয়ালবর্গকে সান্ত্বনা দিব, লগতে সাহস দিব। মই
অনিমেষৰ পিতৃ মাতৃক আপোনালোকৰ জৰিয়তে সমবেদনা জনাইছোঁ ইয়াৰ পৰাই। কিন্তু মই যাব পৰা নাই, কিন্তু মই যাম, গৈ তেওঁলোকক দেখা কৰিম। ৰাজ্যত কিমান আৰু ঝংকাৰ শইকীয়া বা অভিনীল বা অনিমেষ ভূঞাকাণ্ড সংঘটিত হ'ব, এনে প্ৰশ্নই এতিয়া জোকাৰিছে সমগ্ৰ ৰাজ্যবাসীক। এটাৰ পিছত আনটো এনেদৰে লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে। অভিনীল হত্যাকাণ্ডৰ পিছত ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়াৰে দোষীক শাস্তি বিহাৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল, কিন্তু মূৰকত কি হ'ল সেয়া সকলোৱে দেখি আছে। আৰু কালিৰ ঘটনাৰ পিছতো ফাষ্ট ট্ৰেক আদালতত বিচাৰ প্ৰক্ৰিয়া হ'ব বুলি আশ্বাস দিয়া হৈছে, প্ৰতিশ্ৰুতি দিয়া হৈছে। এই ক্ষেত্ৰত আছুৰ কেন্দ্ৰীয় নেতৃত্বই উল্লেখ কৰিছে যে তেওঁলোকে আশ্বাস আৰু প্ৰতিশ্ৰুতিত পতিয়ন নাযায়, অতি শীঘ্ৰেই দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হওক, যাতে এয়াই শেষ ঘটনা হওক ৰাজ্যত, আৰু ইয়াৰ পিছত এনেকুৱা ধৰণৰ যাতে আৰু কোনো ঘটনা সংঘটিত নহয়, কোনেও যাতে নিজৰ পুত্ৰক হেৰুৱাবলগীয়া নহয়, কোনো মাতৃৰ যাতে বুকু ফুদা নহয়, এই কথাই এতিয়া সকলোৱে কামনা কৰিছে। এতিয়া দৃষ্টি থাকিব এই ফাষ্ট ট্ৰেক বিচাৰ প্ৰক্ৰিয়াৰ ওপৰত, কেনেদৰে আৰক্ষীয়ে চাৰ্জশ্বীট প্ৰস্তুত কৰে, কেনেদৰে দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ লগতে যোৰহাটৰ আইন শৃংখলা পৰিস্থিতি যাতে নিয়ন্ত্ৰণলৈ আহে, যোৰহাটবাসীয়ে যাতে নিৰাপত্তাহীনতাত ভুগিবলগীয়া নহয়, তাৰেই কামনা কৰিছে এতিয়া সকলোৱে।